আমাৰ এতিয়া এটা মঞ্চ আহিছে আজি জহাট মেডিকেল চিকিৎসালয়ত কৈবত নৱজাগৰণ মঞ্চটো এইটো ইয়াত আহি বহুত এটা ভাল কাম কৰিছে যে যিমান গা ৰোগী আছে তাক সুস্থ ভাল আহাৰ দিছে আমি প্ৰত্যেকবাৰে চাওঁ যে ৰোগীকেইটা ইয়াত আহে কিন্তু পইচা অভাৱ কাৰণে ভাল বস্তু কিনিব নোৱাৰে ভাল আহাৰ কিনিব নোৱাৰে যাৰ কাৰণে ইহঁতৰতো শাৰীৰিকভাৱে বহুত বিপদ হয় মানে আৰু যিমান ভাল ইহঁতি আহাৰটো খাব ইহঁতৰ ইমান ভাল হ'ব আৰু ইহঁতি কাপোৰো দিছে বহুতকেইটা মানুহ ইয়াত আহে মানে অকল দুদিন থাকে তিনিদিন থাকে কিন্তু কাপোৰ নাথাকে বা এইবোৰ বস্তু নাথাকে ইহঁতি পানী দিছে এতিয়া এনেকৈ যদি মঞ্চ ইয়াত জহাট মেডিকেল চিকিৎসালয়ত আহে তেতিয়া আমাৰ কাৰণে ভাল ৰোগীৰ কাৰণে ভাল আৰু আমি আবেদন জনাইছোঁ যে বেলেগ মঞ্চটো আহিখিনি ইয়াত আগবাঢ়ি আহক আৰু ইহঁতক মানৱতাৰ কাৰণে ভাল হ'ব আৰু ৰোগীৰ কাৰণে চবৰ কাৰণে ভাল হ'ব তথাপিও আমাক আৰু লাগে আমাৰ হস্পিটেলকেইটাও এডমিনিষ্ট্ৰেশ্যন ছাইডৰ পৰা আহাৰকেইটা দিয়ে যাক কাপোৰ লাগে বা ব্লেংকেট লাগে এইকেইটা দিয়ে কিন্তু কিন্তু চব বস্তুটো দিব নোৱাৰে এইকাৰণে আমি বিচাৰোঁ যে বেলেগ এন জি অ' বা মঞ্চ আহি এইকেইটা বস্তুটো দিলে পেচেণ্টৰ কাৰণে ভাল হ'ব ২০২০ চনৰ 2 অক্টোবৰত আমি প্ৰতিষ্ঠা কৰিছিলোঁ সাহিত্য আৰু সামাজিক দিশত জাতীয় জীৱনক আমি অকণমান অৰিহণা দিওঁ বুলি সেৱা শুশ্ৰূষা কৰোঁ বুলি সেৱা আৰু সহযোগিতাৰ এটা অনুষ্ঠান আমাৰ অসমৰ সকলো জেগাতে আমি কৰিছোঁ নগাঁও লখিমপুৰ মাজুলী যোৰহাট ধেমাজি অনাগত দিনতো আমি এনেকুৱা বহু অনুষ্ঠান আমি কৰি যাম আমি পূৰণ কৰিছোঁ কৰি আহিছোঁ কৰি যাম কি উদ্দেশ্য লৈ আপোনালোকে আজি কি উদ্দেশ্য মানে কি আমাৰ যিসকল ৰোগী বৰ্তমান হস্পিটেলত আছে সকলোৱে ভুক্তভোগী যে হস্পিটেলত কেনেকুৱা এটা পৰিস্থিতিত তেখেতসকল থাকে এনেই বিহুৰ বতৰ বিহুৰ দিনতো তেখেতসকল হস্পিটেলত আছে তেখেতসকলৰ পৰিয়ালবৰ্গ আছে অকণমান এটা সহানুভূতি এটা মানৱতাৰ এটা সহানুভূতি আমি তেখেতসকলক দিব বিচাৰোঁ আমাৰ ওচৰত ভাষা সাহিত্য সংস্কৃতি বা ধনজন যি নাথাকক আটাইতকৈ মূল বস্তুটো হৈছে মানৱতা মানৱতাৰ অবিহনে আমাৰ ওচৰত সকলোবোৰ মানৱ জীৱনৰ মানৱ সমাজৰ সকলোবোৰ বস্তু অসাৰ প্ৰথম আমাৰ প্ৰথম চৰ্ত মানুহৰ প্ৰথম চৰ্তটি হৈছে মানৱীয়তা আমি সেই চৰ্ত সেই কথাষাৰকে সৰগত কৰি সেৱা আৰু সহযোগিতাৰে তেখেতসকলৰ কাষত কাষ চাপিছোঁ প্ৰৱৰ্তন নৱজাগৰণ সাহিত্য আৰু সামাজিক মঞ্চ সকলো বিষয়ববীয়া আৰু সদস্য